প্ৰদৰ্শন 1964 চনত 9 নৱেম্বৰ মাহত বিষ্ণু ৰাভা, মই আৰু 3জন ছাত্ৰ দেৱী কলেজৰ, আমি কলেজত এনুৱেল ফাংচন পাতিছিলোঁ। মই কালচাৰেল ছেক্ৰেটেৰী আছিলোঁ, বিষ্ণু ৰাভাক তেজপুৰৰ পৰা মতাই নিছিলোঁ। আমি ৰাতিপুৱাৰ পৰা পিছদিনা ৰাতিপুৱালৈকে এই গোটেই 24 ঘণ্টা আমি 4টা ল'ৰা আৰু বিষ্ণু ৰাভা একেলগে আছিলোঁ। দিনটো যিমান কাম কৰিছোঁ, ঘূৰিছোঁ তেওঁৰ লগত, গধূলি ফাংচনত এনেকৈ যোগ দিছোঁ। মই গায়ক নহয়, একো নহয়, কিন্তু সাহিত্য অনুৰাগী বোধ হয়, সেইকাৰণেই মই এইবিলাকক ঘূৰি ফুৰোঁ। তো সেই ফটোখন জে বি কলেজৰ যেতিয়া 50 বছৰীয়া বোধ হয় বাৰ্ষিকী হ'ল, তাত এখন বৰ ডাঙৰকৈ স্মৃতি গ্ৰন্থ উলিয়ালে। তাত খুব ডাঙৰকৈ, বৰ মনোমোহাকৈ বিষ্ণু ৰাভাৰ সৈতে ছবিখন দিয়া আছে। এই ছবিখন মই দেখিলোঁ আৰু ভাল লাগিল। কিন্তু সেই যিদিনাখন সেই ঘটনাটো হৈছিল যোৰহাট জে বি কলেজত, তাৰো এখন ফটো লৈছিলোঁ আমি ষ্টুডিঅ'ত গৈ পেলাই। ষ্টুডিঅ'লৈ গৈ পেলাই বিষ্ণু ৰাভাকো লৈ গৈছোঁ গাড়ীত, ষ্টুডিঅ' এটা খোলাই থৈছোঁ যে ফটো এখন ল'ম, বিষ্ণু ৰাভা আহিছে, ফটোখন ল'লোঁ। সেইখনৰ কপিটো মোৰ, ক'ত হেৰাল ক'ব নোৱাৰোঁ, ইমান কেমেৰাৰ আশা হ'ল আমাৰ জীৱনত, মোৰ জীৱনত বিশেষকৈ। তাৰপিছত ল'ৰাই ডাঙৰ কেমেৰা ল'লে, ডাঙৰবোৰ অহা যোৱা হ'ল। আগতে মোৰ সৰু হেণ্ডেল কৰিব পৰা কেমেৰা আছিলে, সেইবোৰো বহুত হ'ল, 7-8টামান মই ভাঙিলোঁ, হেৰুৱালোঁ, কিবা হ'ল। সেই তাৰ লগে লগে তেনেকৈ ফটোৰ এলবামবোৰ বাঢ়ি যায় সময়ত। সেই এলবামবোৰৰ দমৰ মাজত সেই বিষ্ণু ৰাভাৰ ফটোখন আমাৰ সৈতে তোলা, সেই ফটোখন ক'ৰবাত হেৰাল নেপাওঁ।